নমস্কাৰ বন্ধু-বান্ধৱীসকল, বিজ্ঞাসী গট ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক কেইটামান সৰু বিষয় জনাম, যিকেইটা বিষয় যদিও সৰু, কিন্তু যদি আপুনি এজন পশুপালক, আপোনাৰ বাবে এই বিষয়কেইটা খুবেই ইম্পৰ্টেণ্ট আৰু জানি থ'লে আপোনাৰেই লাভ হ'ব। এই ভিডিঅ'টো বনোৱাৰ মূল কাৰণটো হৈছে বন্ধুসকল, আজি ঠিক কেইদিনমান আগতে গুৱাহাটীৰ পৰা এটা কল আহিছিলে আৰু এগৰাকী বাইদেৱে কৰিছিলে। তেখেতে এখন ছাগলী ফাৰ্ম কৰি আছে আৰু খুব সুন্দৰকৈ ছাগলী ফাৰ্মখন বনাইছে আৰু ছাগলী আনি পুহিছে খুব সুন্দৰকৈ। ময়ো তালৈ গৈছিলোঁ আৰু সেই বাইদেউগৰাকী ফাৰ্মখন মই আপোনালোকক দেখুৱাইছিলোঁ মোৰ ভিডিঅ'ৰ মাধ্যমেৰে। আৰু তেখেতে ধুনীয়াকৈ ছাগলী পালন কৰি আছিলে, কিন্তু কিছুমান সৰু ভুলৰ বাবে আচলতে তেখেতে নাজানি পেলাই কৰিলে আৰু নজনাৰ কাৰণতে তেখেতৰ ফাৰ্মৰ দুই এটা ছাগলী মৃত্যুৰ মুখত পৰিছে আৰু তেনেকুৱা বহুতো ছাগলী আছিলে, সেইখিনিও খুব সংকটজনক অৱস্থাত আছিলে। কিন্তু যেতিয়া বাইদেউগৰাকীয়ে মোলৈ কল কৰিলে আৰু কল কৰোঁতে মই তেখেতক কিছুমান ঘৰুৱা মেডিচিন ব্যৱহাৰ কৰিবলৈ কৈছিলোঁ আৰু যিখিনি মেডিচিন ব্যৱহাৰ কৰি তেখেতে সুফল পাইছে, মানে যিখিনি ছাগলী আছিলে সেইখিনি ধুনীয়াকৈ সুস্থ হৈছে, কিন্তু তাৰ আগতে দুই এটা ছাগলী মৃত্যুৰ মুখত পৰিছে, কিন্তু বাকীখিনি ছাগলী সুস্থ হ'ল বুলি তেখেতে মোক জনাইছে। আৰু সেই বাইদেউগৰাকীৰ যিখন ফাৰ্ম, সেই ফাৰ্মৰ ঠিকনাটো বাইদেউগৰাকীয়ে মোৰ এটা ভিডিঅ'ত নিজেই কৈছিলে। মই তেখেতৰ ফাৰ্মখনলৈ যেতিয়া গৈছিলোঁ, তেতিয়া যিটো ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টোত তেখেতৰ ঠিকনাটো জনাইছিলে। যদি আপোনালোকে ইচ্ছা কৰে তেখেতৰ ফাৰ্মখনলৈ গৈ পেলাই আপোনালোকে কথাবোৰ আৰু বিতংকৈ জানিব পাৰিব। মইতো ইয়াৰ ভিডিঅ'ৰ মাধ্যমেৰে অকণমান আপোনালোকক জনাম, আৰু যদি ভালকৈ আপোনালোকে জানিব বিচাৰে তেখেতৰ ফাৰ্মলৈ গৈ পেলাই জানিব পাৰিব আপোনালোকে। তেখেতৰ সেই ভিডিঅ'টো মই মোৰ এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি দিম, যিসকলে ইচ্ছা কৰে আপোনালোকে চাব পাৰিব। হয়তো বহুতে সেই ভিডিঅ'টো চাইছে। কথা হৈছে কি বন্ধুসকল, তেখেতে যে সেই ফাৰ্মখনত ধুনীয়াকৈ ছাগলীখিনি পালন কৰি আছিলে, খুব সুন্দৰকৈ পালিছিলে। তেখেতে সময়মতে দানা পানী যোগান ধৰে, ঘাঁহ যোগান ধৰে, আৰু তেখেতে কৰ্মচাৰী ৰাখি পেলাই ধুনীয়াকৈ ফাৰ্মখন কৰি আছিলে। এগৰাকী মহিলা হৈও সুন্দৰকৈ ফাৰ্মখন চলাই গৈ আছিলে। কিন্তু তেখেতৰ ভুলটো হ'ল ক'ত, তেখেতৰ মানে কি, ফাৰ্মখনত যেতিয়া ছাগলীখিনি দানা পানী খুৱাই, ঘাঁহ খুৱাই, তাৰপিছত কিছু সময় যেতিয়া ছাগলীখিনি এনেই থাকে, তে সেই সময়ত ছাগলীখিনি ওচৰতে থকা কোনোবা অকণমান খালী ঠাইত তেখেতে ছাগলীখিনি এৰাল দিছিলে। ভাবিছিলে কি আৰু অকণমান ভালকৈ ঘাঁহ পানী খালে আৰু শকত আপত হ'ব, সেইটো ভালেই চিন্তা কৰিছিলে। কিন্তু হ'ল কি, তেখেতে যিখিনি জেগাত মানে ছাগলীখিনি এৰাল দিছিলেগৈ, সেই মাটিখিনিৰ যিজন মালিক, তেখেতে হয়তো কিবা এটা কাৰণত তাত কিছুমান কীটনাশক মেডিচিন ব্যৱহাৰ কৰিছিলে। কাৰণ তেখেতৰ নিজৰ মাটি, তেখেতে নিজৰ মাটিত কিবা কাৰণত মেডিচিন ব্যৱহাৰ কৰিবও পাৰে, কিন্তু বাইদেউগৰাকীয়ে সেইখিনি ভালকৈ জনা নাছিলে। আৰু যেতিয়া ছাগলীখিনি এৰাল দিয়াৰ ফলত কি হ'ল, সেই ছাগলীখিনিয়ে যেতিয়া সেই কীটনাশক মেডিচিন মৰা ঘাঁহখিনি যেতিয়া খালে, খোৱাৰ পিছত যেতিয়া আবেলি ঘৰলৈ আহিল, ঘৰলৈ অহাৰ পিছত দেখে যে কিছু সময় পিছত কোনোবা এটা ছাগলী মৃত্যুৰ মুখত পৰিছে, আৰু তাৰ কিছু সময় পিছত আকৌ এটা এনেকুৱা ধৰক সংকটজনক অৱস্থাত আছে, বাকীখিনি ছাগলীও তেনেকুৱাই হৈছে। কিন্তু সেই সময়তে তেখেতে মোলৈ কল কৰিলে আৰু মই তেখেতক কিছুমান ঘৰুৱা মেডিচিন দিলোঁ, আৰু সেইমতে তেখেতে কৰাৰ পিছত যিকেইটা ছাগলী আছিলে সেইকেইটা কিন্তু সুস্থ হ'ল, আৰু যিকেইটা মৃত্যু হ'ল সেইকেইটাতো মৰিলেই। কথা হ'ল কি বন্ধুসকল, মই এই ভিডিঅ'টোৰ মাধ্যমেৰে এইটোকে জনাব বিচাৰিছোঁ, আৰু সেই বাইদেউগৰাকীৰ কাহিনীটো মই এই কাৰণে কৈছোঁ, কাৰণ এইবিলাক আমাৰ স্বাভাৱিকতে হৈ থাকে, কিন্তু আমি বহুতে এইবোৰ কথা নাজানো কাৰণে আমাৰ ভুলবোৰ হৈ যায় আৰু আমি বহুত লছৰ সন্মুখীন হওঁ। কিন্তু এইবিলাক সৰু কথা, কিন্তু জানিলে ভাল। এতিয়া কথা হৈছে কি, বাইদেউগৰাকীয়ে ধৰক সেইখিনি জেগাত খালী আছিলে, তেখেতে এৰাল দিলে। কিন্তু আমাৰ বহুতো বন্ধু এনেকুৱা কৰে, আমি যেতিয়া পথাৰখন আমাৰ মুকলি হৈ থাকে, এতিয়াতো বাৰিষাৰ সময়, যেতিয়া পথাৰখন আমাৰ মুকলি হৈ থাকে তেতিয়া কি কৰোঁ, আমি ছাগলীবোৰ হয়তো বাহিৰত চৰাবলৈ নিওঁ, কোনো বন্ধুৱে হয়তো এৰাল দিয়ে আৰু ঘৰতো দানা পানী ব্যৱহাৰ কৰে। কিন্তু এতিয়া বাৰিষাৰ সময়, এই বাৰিষাৰ সময়ত হয়তো আমাৰ বহুতো বন্ধুৱে এনেকুৱা কৰে যে পথাৰৰ যিবোৰ ধান খেতি আছে, সেই ধান খেতিৰ মাজত থকা আলিবোৰত যিবিলাক ঘাঁহ হয়, সেই ঘাঁহবিলাক কাটি আনি পেলাই ছাগলীক খাবলৈ দিয়ে। বন্ধুসকল, এইবোৰ কথা স্বাভাৱিক, মানে কি সৰু কথা, কিন্তু আপোনালোকে কথাটো মন কৰিব যে তাতেই কিছুমান আমাৰ ভুল সোমাই থাকে। এতিয়া আমি যে সেই পথাৰত গৈ আলিবোৰৰ পৰা আমি ঘাঁহবোৰ কাটিলোঁ, সেই ঘাঁহবোৰ কাটোতে আমি ভালকৈ আগতে জানি ল'ব লাগে, কাৰণ পথাৰত বিভিন্ন ধৰণৰ খেতি বহুতো লোকে কৰে, আৰু খেতিয়কসকলে হয়তো কিবা কাৰণত যেতিয়া আমাৰ খেতিত কিবা পোক লাগে বা বিভিন্ন কাৰণত হয়তো আমাৰ খেতিখিনিত, মানে তেখেতলোকৰ খেতিখিনিত কীটনাশক মেডিচিন ব্যৱহাৰ কৰিব পাৰে। আজিকালিতো মেডিচিন ব্যৱহাৰ কৰেই, গতিকে তেওঁলোকে মেডিচিন ব্যৱহাৰ কৰিছে তেওঁলোকৰ খেতিখিনি ভাল হোৱাৰ কাৰণে। কিন্তু আমি নাজানি পেলাই যদি সেইখিনি খেতিৰ আলিৰ পৰা আমি ঘাঁহ কাটি আনো, তেতিয়া সেই আলিটো সেই মেডিচিনবিলাক
পৰিছিলে মানে আলিত থকা ঘাঁহবিলাকতো সেই কীটনাশক মেডিচিন পৰিছিলে আৰু সেই ঘাঁহবোৰ যেতিয়া আমি আনি পেলাই ছাগলীক খুৱাম তেতিয়া আমাৰ ছাগলী কিন্তু বেমাৰত পৰিব আৰু মৃত্যুৰ মুখতো পৰিব সেইটো একদম স্বাভাৱিক বেমাৰত পৰিবই গতিকে আমি সদায় জানিব লাগে কাৰণ আমি ইমান খৰচ কৰি ইমান কষ্ট কৰি আমি এখন ফাৰ্ম কৰি আছোঁ তাত যদি আমি তেনেকুৱা এসোপা ঘাঁহ আনি পেলাই যদি আমি ছাগলীখিনিক শকত কৰিবলৈ খুৱাওঁ হয়তো আমাৰ বিপৰীতটোহে হ'ব পাৰে আমি নজনাতে আমি নাজানিম যে তাত কিবা মেডিচিন দিয়া ঘাঁহখিনি খোৱাৰ বাবে হৈছে নে কিহৰ কাৰণে হৈছে কিন্তু ছাগলীবোৰ মৃত্যুৰ মুখত পৰিব পাৰে গতিকে তাৰ এইটো এটা কাৰণ হ'ব পাৰে গতিকে বন্ধুসকল মই আপোনালোকক এই কথাটোৱে জনাব বিচাৰিছোঁ যে যেতিয়া আপোনালোকে সেই পথাৰত ঘাঁহবোৰ কাটিবলৈ যাব তেতিয়া আপোনালোকে আগতে জানি ল'ব যে সেই খেতিডৰাত কিবা কীটনাশক মেডিচিন ব্যৱহাৰ কৰিছে নেকি তাৰ পিছতহে সেইখিনি ঘাঁহ আনি পেলাই খুৱাওক আৰু বিশেষকৈ যদি পাৰে আপোনালোকে ছাগলীখিনিৰ কাৰণে অন্তত আপোনালোকে নিজৰ অকণমান মাটিত নিজেই অলপ ঘাঁহ লগাই লওক কিয়নো বন্ধুসকল এই বাৰিষা দিনকেইটাৰ কাৰণে অকণ ছাগলীখিনি ৰাখিবলৈ সমস্যা সকলোৰে হয় কিন্তু যদি আপোনালোকে অকণমান ঘাঁহ লগাই লয় তেতিয়া আপোনালোকৰ এনে সমস্যা নহয় কিন্তু যেতিয়া হৈ যাব তেতিয়া আমাৰ বিপদৰ পৰা উদ্ধাৰ হ'বলৈ অকণমান সময় লাগিব আৰু আমাৰ মনত খুব দুখ লাগে যেতিয়া ছাগলীবোৰ মৃত্যুৰ মুখত পৰে গতিকে বন্ধুসকল আপোনালোকে হয় নিজেই ঘাঁহ লগাই লওক নহ'লে ধুনীয়াকৈ চাই বুজি তাৰপিছত আনি পেলাই ঘাঁহখিনি খুৱাব তেতিয়া আপোনালোকে এনেকুৱা বিপদত নপৰে আৰু পৰাপক্ষত বাৰিষাৰ সময়ছোৱাত যেতিয়া বৰষুণ পৰিয়ে থাকে বাৰিষাত যিহেতুকে তেতিয়া আপোনালোকে কি কৰিব ছাগলীক যিখিনি কাইলৈ খুৱাবলগীয়া ঘাঁহ আছে আজিয়ে পাৰিলে কাটি আনি এটা ৰাতি কমচে কম আপুনি ধুনীয়াকৈ শুকান জেগাত থৈ দিয়ক তেতিয়া তাত কিছুমান পোক পৰুৱা সোমাই থাকে যেতিয়া আমাৰ বৰষুণ পৰি থাকে তেতিয়া সেই কিছুমান পোক পৰুৱা গৈ পেলাই ঘাঁহৰ মাজত সোমাই থাকে আৰু আমি সেইখিনি যদি কাটি আনি লগে লগে আমি খাবলৈ দিওঁ তেতিয়া সেই পোকবোৰো ছাগলীৰ পেটলৈ যাব পাৰে আৰু সেইখিনিৰ পৰা আমাৰ ছাগলী বহুতো ক্ষতি হ'ব পাৰে গতিকে যদি আপোনালোকে সেই ঘাঁহখিনি আগদিনাখনেই কাটি থয় ধৰক যিখিনি কাইলৈ খুৱাব লগা আছে আজিয়ে কাটি থওক আৰু পৰহিলৈ যিখিনি খুৱাব সেইখিনি আপুনি কাইলৈ কাটি থওক তেতিয়া এটা ৰাতি থৈ দিলে কি হ'ব সেই পোকবোৰ ঘাঁহৰ পৰা ওলাই যায় তেতিয়া ছাগলীক খোৱালে ইমান এটা ক্ষতি নহয় কিয়নো বন্ধুসকল তেতিয়া আমাৰ এই কথাবোৰ সৰু সৰু কিন্তু আপোনালোকে হয়তো বুজিবই নোৱাৰিব তাৰ কাৰণে কিছুমান ক্ষতি আপোনাৰ হ'ব পাৰে বহুত ক্ষতি হ'ব পাৰে গতিকে আপোনালোকে জনাটো খুবেই দৰকাৰ সেইকাৰণে আপোনালোকক জনাব বিচাৰিলোঁ বন্ধুসকল আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে আৰু কিবা এটা জানিব পাৰিছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰিব ভিডিঅ'টোত লাইক পালে ভিডিঅ'বোৰ বনাবলৈ প্ৰেৰণা পাওঁ আৰু যদি চেনেলটো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে থকা বেল আইকনটো দবাই দিব তেতিয়া ভিডিঅ'বোৰ দিলে আপোনালোকৰ মোবাইললৈ লগে লগে আপোনালোকে পাব তেন্তে পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে আজিলৈ ইমানেই জয় আই অসম নমস্কাৰ